Hello, bondhu bandhobi hokol mor anadi video le apnalok hokoluke swagatam janaisu aru ajir video to start koru bolok aru aji hol robibar eya ratipar khana tu moi banai asu ekdom ratipar loralori hoise karon bahut dirike uthisu aru eya moi dali tel maribo loisu aru eya dali khini bohai diu aru ei phale moi eya chauk eya dali tom utoli ase আৰু ইফালে মই এয়া চালাদ কাটি থৈছো ইয়াত আছে বন্ধাকবি গাজৰ বিট বিলাহি আৰু কিটামান বুটমগু দি দিছো এনেকে খাবলৈ বহুত বেছি ভাল লাগে আৰু ইফালে সকছন আমাৰ লোৰা আৰু দেউতাকে ইয়া খেলি আছে আমি তাকে বেদনা খাবো দিছো মানে দুটাকৰ লগত খেলা দি মানে ব্যস্ত মানে খাবলৈ মন কৰা নাই আৰু এয়া আমাৰ ভাত ৰেডি হৈ গল ভাতত আছে এয়া দাইল আৰু হেয়া চালাদ আৰু এয়া ৰাতি অকমান মাংস আছিল হেখিনি গৰম কৰি আনি লৈছো এতিয়া আমি ভাত খাই লও আৰু আমাৰ হৰুৰ কাপোৰ পিন্ধা হাজা কাছা হোৱাই নাই আজি আছে কাছি আছে আৰু আমাৰ টিকুই পিটপাত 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 Fit pad na fit pad, ma fit pad. E my fit pad. Tiku zomar bisa pertama kali karena, mana jeans pindah su. Tiki zomar bisa pindah na silu. Aku, aji video tu start koru. Aji amin, full bo zabo lagi semua aji. Robi marai roman hai. Akhir bar lagi semua marai na. Oh, akhir bar lagi semua. Mar akhir bar lagi semua. Oh. আৰু এয়া আমি টিকট কিনি ললোঁ টিকটৰ প্ৰাইচটো হৈছে এজনৰ 20 টকাকৈ হয় আৰু যিবোৰ বাচ্চাৰ 3 বছৰ হোৱা নাই তেওঁলোকত ফ্ৰী এণ্ট্ৰি হয় আৰু এতিয়া আমি এয়া পাৰ্কত ধুনীয়াকৈ সোমাই লওঁ আৰু আমি এয়া পাৰ্কৰ ভিতৰত সোমালোঁ বেছি সিফালে আছে ন এই সিফালে ন ডাঙৰে আছে পাৰ্কখন এই সিংব এই তাতে ধরবো ধরবো আৰু ইফালে আমাৰ লৰাক চাওকচোন টিকলু এটা লগ পালে সি একদম তাৰ লগত একদম কথা পতাত ব্যস্ত আৰু সিহঁতেহে জানে আৰু সিহঁতে কি কথা পাতিছে আৰু পূৰা আমাৰ লৰা একদম তাৰ হাতত ধৰি লৈছে এয়া চাওক আৰু এই বাচ্চাটো আমাৰ ইয়াক দেখি সিও একদম উঠিবলৈ ইচ্ছা কৰিছে মানে এনেকুৱা আৰু আৰু পাৰ্কখনৰ ভিতৰত এনেকুৱা ধৰণে এটা পুখুৰী বনাই দিয়া হৈছে যিটো নেকি বহুত ধুনীয়া লাগিছে আৰু ছাইডত এনেধৰণে এয়া শিলবিৰাক এনেধৰণে দি থৈছে আৰু আপোনালোকে এই পাৰ্কখনত মোৰ পিছফালে চাওক এই কি বস্তু হয় সেইটো নাজানো এনেকৈ এনেকৈ উঠি একদম জুলি আছে আৰু গোটেই পাৰ্কখন আপোনালোকক দেখাইছে ডাঙৰ হয় পাৰ্কখন আৰু বহুত মানুহ একদম ভিৰ আৰু কিয় বুজিছে ভাগৰ লাগিছে আৰু এইফালে আমাৰ টিকুৰ ভাগৰ লগা নাই দেউতাকৰ ভাগৰ লাগিছে সেইকাৰণে চকী এখন পাইছে একদম বহি দিলে একদম আৰু লাহে লাহে আন্ধাৰ হৈ আহিলে এতিয়া মোটামুটি 5:30 বাজিলে আৰু এইফালে বাচ্চাবোৰে ইয়াত জোলনাত জুলি আছে
Yes, I do. The Hippale Saksun Walgakan on the Kibagibi Protisinho Akito is a moi ki hoi Ibrahimanini Moyo Nazanu Baru Aru Pride, their good rule hole, Aru Aru Amelogo, that was to the Hana, a park called Mosta Nangordango, Dutta Colo, I say he colored with a maybe Pitol or Saget and again who needs. Color দুটা মই আপোনালোকক অকমান দেখাই দিছো ৰব এই দুটা চাও কি মস্ত ডাঙৰ কল এটা থিয় হৈ আছে এটা হৈ আছে আৰু এইখন এখন ষ্টেডিয়ামৰ নিচিনা বনাই থৈছে কেতিয়াবা ইয়াত প্ৰগ্ৰাম চগ্ৰাম পাতি বলে তেনে গাকে বনাইছে বহুত মানুহ বইব পাৰিব ইয়া চাও দেখো ওয়াইস টেজার হচ্ছে আৰু মোৰ পাছফালে এইফালে এটা মন্দিৰো আছে হেয়া কোনোবাই তিনিঙা বজাই আছে আৰু পার্কখনত সচাকে আহি বহুত ভাল লাগিলে আপোনালোকে আহিব পাৰিব ইয়াৰ এন্ট্ৰি ফিছটো ইমান বেছি নহয় মাত্ৰ এজনৰ 20 টকাকে হয় আৰু বিলো 3 ইয়াৰ্স বাচ্চা বিলাকৰ ফিছ নলয় আৰু তাত লিখা আছে মৰ্নিং ওয়াকাৰ্স বিলাকৰ কাৰণে ফ্রি হয় গতিকে আপোনালোকে যদি কেতিয়াবা ৰাতিপুৱা এইফালে মৰ্নিং ৱাক কৰিব আহে তেতিয়া এনে ফ্রিতে হুমাই পার্কখন চাই যাব পাৰিব I am not sure if you are a person. আৰু এয়া এখন দোকানত মলো হোমালো এয়া গৰম গৰম পেটিছ বনাই থোৱা আছে আৰু এয়া কেক ললু টিকু খোৱাবৰ বাবে তা গাড়ীতে ধুনিয়াকে খোৱাই লম ভাবিছো কেক খাবা না কেক আনিছো পেটিছ কেক কোনি খাব কেক খকে Kibot, Bazaar India, Sorry to Brazil Job, Bazaar India, Chapon Korok, a Valentine's Day, Amar Huite, Bazaar Valentine's Day. তাহুয়াই ঢলু আৰু এটা চা বনাব দিছো চা খাও সিংড়ালৈ আহিছো এয়া আজি এক মই এয়া সন্মান কৰি পেলাই একদম কাহৰ কাহি চা দিছো আৰু এয়া শক্তিকু হৈ থকা বাবে একদম হেডফোন লগাই লৈছে খাইলো খাইলো মজা হতে
আৰু বাজাৰ এণ্ডিয়াৰ পৰা মই এইটো এটা টপ আনিলোঁ ইয়াৰ প্ৰাইচটো 350 আছে মই এইটো 262 ৰুপিছত পালোঁ আৰু নেক্সট হৈছে এইটো এটা ক্ৰপ টপ ইয়াৰ প্ৰাইচটো 400 আছে মই এইটো 300ত পাইছোঁ আৰু নেক্সট এইটো এটা হোৱাইট কালাৰৰ জিন্স হয় ইয়াৰ প্ৰাইচটো 600 আছে মই 450 ৰুপিছত পাইছোঁ আৰু নেক্সট হৈছে এইযোৰ এযোৰ আমাৰ টিকুৰ বাবে গৰম কাপোৰ হয় ইয়াৰ প্ৰাইচটো আছে 700 ৰুপিছ মই এইযোৰো 290 মানত পাইছোঁ এইকেইটাই আৰু এতিয়া আমাৰ এয়া ৰাতিৰ খানা ৰেডি হৈ গ'ল ৰাতি একো বনাবলৈ ইচ্ছা নাই সেইবাবে তেওঁক পেকিং লৈ আহিবলৈ ক'লোঁ তেওঁক মই মাছৰ আঞ্জাহে আনিবলৈ পঠাইছিলোঁ কিন্তু দোকানত মাছৰ আঞ্জা খতম হৈ গ'ল সেইবাবে এয়া মাংস আছিলে সেয়াকে লৈ আহিলে আৰু মাংসৰ লগত খাবলৈ মই অলপমান এয়া পোলাও বনালোঁ আৰু পোলাও আৰু মাংস সেয়াই খাই লওঁ ভাতখিনি আৰু ভাবিলোঁ আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল পালে তেন্তে মোৰ ভিডিঅ'টো প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই।